চাওক এইটো আমি যোৱাকালি খবৰ পাই আমি তড়িগড়ি আমাৰ লোকেল পি এছ লালা আমি এখন এফ আই আৰ দাৰ্জ কৰিছোঁ এই চাওক আপোনালোকে আৰু সেইটো এফ আই আৰ দিয়াৰ পাছতে ইনকোৱাৰী চলি আছে আমি আমাৰ ডি চি এছ পি জিলাৰ দুইজনক আমি ইনফৰ্ম কৰিছোঁ আৰু আমি ডি জি পি আমাৰ জি পি সিং গোটেই আমি জনাইছোঁ যে আমাৰ ফেচবুক পেজ কোনে হেক কৰিছে এইটো ইমিডিয়েট ইনকোৱাৰী কৰি আইনৰ আওতাত আনি এই দুষ্কৃতিকাৰীক শাস্তি দিব লাগে আমি এজন বিধায়ক আমাৰ যদি এনেকুৱা কৰি থাকে আজি আমাৰ ফেচবুক পেজৰ পৰা বেলেগ বেলেগ পিকচাৰ আহি আছে ৰাইজে আমাক সুধি আছে সেইকাৰণত আমি মিডিয়াত গোটেই আমি জনাই দিছোঁ এতিয়া এইটো আমাৰ আণ্ডাৰত নহয় হেকাৰৰ আণ্ডাৰত আছে এইটো আপোনালোকে বেয়া নাপাব আৰু আমি মাননীয় মুখ্যমন্ত্রী মহোদয়ক অনুৰোধ কৰি আছোঁ যে আমাৰ হোমৰ দায়িত্বত আমাৰ মাননীয় মুখ্যমন্ত্রী মহোদয় আছে যে আমি বিধায়কৰ এনেকুৱা যিজন মানুহে কৰিছে তাক হাৰাশাস্তি হ'ব লাগে সেইটো আমি কামনা কৰি আছোঁ আৰু আমি আমাৰ ফেচবুক ফ্ৰেণ্ড গোটেইক জনাই আছোঁ যে এতিয়া এইবিলাক যিবিলাক পিকচাৰ টিকচাৰ আহিব যিবিলাক বাতৰি আহিব সেইবিলাক আমি লোড কৰা নাই আমাৰ সেইটোৱে অনুৰোধ যে আজি আমাৰ চি আই ডিৰ অফিচাৰেও আমাক ফোন কৰিছিলে কৈছে গোটেই কালি ৰাতিৰ পৰা এইটো পাই অল অভাৰ ইণ্ডিয়ালৈকে সিহঁতে তদন্ত কৰি আছে চাইবাৰ ক্ৰাইমৰ যিটো ব্ৰাঞ্চ আছে তাতে গোটেই আমাৰ মনে হয় 24 ঘণ্টাৰ ভিতৰত এইটো ওলাই যাওক আমি যে ক'লোঁ অশ্লীল ফটো কি আৰু কিবাকিবি আহিব পাৰে হেকাৰে হেক কৰিছে সিহঁতে ডাউনলোড কৰি আছে সিহঁতে পেজত দি আছে সেইটো আমাৰ ইমেজটো বিয়া কৰিব সেইটো এটা ৰাজনৈতিক ষড়যন্ত্ৰ হ'ব পাৰে আমি এজন পলিটিকেল পাৰ্চন আমি এটা সমষ্টিৰ বিধায়ক সেই কথাৰ কাৰণত আমি গোটেই আইনী যিমান ব্যৱস্থা আছে সেইটো আমি কামনা কৰি আছোঁ আমি লোকেল এছ পি এডিশ্যনেল এছ পি চি আই অ' চি গোটেইক জনাইছোঁ আমাৰ ষ্টেটৰ জি ডি পিক আমি ইনফৰ্ম কৰিছোঁ জি পি সিংক ইনফৰ্ম কৰিছোঁ সেইটো কথাটো সেইটো কি দিব কি লোড কৰিব এইবিলাকতো বিয়া কামৰ কাৰণেই কৰিছে বিয়া কৰিব আমাৰ বদনাম হ'ব সেইকাৰণত আমি আপোনালোকৰ মাধ্যমত আমাৰ গোটেই অসমবাসীক জনাই আছোঁ যে এইটো এতিয়া আমাৰ আণ্ডাৰত নহয় একাৰৰ আণ্ডাৰত আছে আৰু সেইকাৰজন এতিয়া আইনৰ আওতাত আনিব লাগে চাওক এইটো আমি যোৱাকালি খবৰ পাই আমি তড়িগড়ি আমাৰ লোকেল পি এছ লালা আমি এখন এফ আই আৰ দাৰ্জ কৰিছোঁ এই চাওক আপোনালোকে আৰু সেইটো এফ আই আৰ দিয়াৰ পাছতে ইনকোৱাৰী চলি আছে আমি আমাৰ ডি চি এছ পি জিলাৰ দুইজনক আমি ইনফৰ্ম কৰিছোঁ আৰু আমি ডি জি পি আমাৰ জি পি সিং গোটেই আমি জনাইছোঁ যে আমাৰ ফেচবুক পেজ কোনে হেক কৰিছে এইটো ইমিডিয়েট ইনকোৱাৰী কৰি আইনৰ আওতাত আনি এই দুষ্কৃতিকাৰীক শাস্তি দিব লাগে আমি এজন বিধায়ক আমাৰ যদি এনেকুৱা কৰি থাকে আজি আমাৰ ফেচবুক পেজৰ পৰা বেলেগ বেলেগ পিকচাৰ আহি আছে ৰাইজে আমাক সুধি আছে সেইকাৰণত আমি মিডিয়াত গোটেই আমি জনাই দিছোঁ এতিয়া সেইটো আমাৰ আণ্ডাৰত নহয় হেকাৰৰ আণ্ডাৰত আছে এইটো আপোনালোকে বেয়া নাপাব আৰু আমি মাননীয় মুখ্যমন্ত্রী মহোদয়ক অনুৰোধ কৰি আছোঁ যে আমাৰ হোমৰ দায়িত্বত আমাৰ মাননীয় মুখ্যমন্ত্রী মহোদয় আছে যে আমি বিধায়কৰ এনেকুৱা যিজন মানুহে কৰিছে তাক হাৰাশাস্তি হ'ব লাগে সেইটো আমি কামনা কৰি আছোঁ আৰু আমি আমাৰ ফেচবুক ফ্ৰেণ্ড গোটেইক জনাই আছোঁ যে এতিয়া এইবিলাক যিবিলাক পিকচাৰ টিকচাৰ আহিব যিবিলাক বাতৰি আহিব সেইবিলাক আমি লোড কৰা নাই আমাৰ সেইটোৱে অনুৰোধ যে আজি আমাৰ চি আই ডিৰ অফিচাৰেও আমাক ফোন কৰিছিলে কৈছে গোটেই কালি ৰাতিৰ পৰা এইটো পাই অল অভাৰ ইণ্ডিয়ালৈকে সিহঁতে তদন্ত কৰি আছে চাইবাৰ ক্ৰাইমৰ যিটো ব্ৰাঞ্চ আছে তাতে গোটেই আমাৰ মনে হয় 24 ঘণ্টাৰ ভিতৰত এইটো ওলাই যাওক আমি যে ক'লোঁ অশ্লীল ফটো কি আৰু কিবাকিবি আহিব পাৰে হেকাৰে হেক কৰিছে সিহঁতে ডাউনলোড কৰি আছে সিহঁতে পেজত দি আছে সেইটো আমাৰ ইমেজটো বিয়া কৰিব সেইটো এটা ৰাজনৈতিক ষড়যন্ত্ৰ হ'ব পাৰে আমি এজন পলিটিকেল পাৰ্চন আমি এটা সমষ্টিৰ বিধায়ক সেই কথাৰ কাৰণত আমি গোটেই আইনী যিমান ব্যৱস্থা আছে সেইটো আমি কামনা কৰি আছোঁ আমি লোকেল এছ পি এডিশ্যনেল এছ পি চি আই অ' চি গোটেইক জনাইছোঁ আমাৰ ষ্টেটৰ জি ডি পিক আমি ইনফৰ্ম কৰিছোঁ জি পি সিংক ইনফৰ্ম কৰিছোঁ সেইটো কথাটো সেইটো কি দিব কি লোড কৰিব এইবিলাকতো বিয়া কামৰ কাৰণেই কৰিছে বিয়া কৰিব আমাৰ বদনাম হ'ব সেইকাৰণত আমি আপোনালোকৰ মাধ্যমত
আমার গোটেই অসমবাসীক জানাই আছো যে এইটো এতিয়া আমার আন্ডারত নহয় একারর আন্ডারত আছে আর হেকারজন এতিয়া আইনের আওতাত আনিব লাগিব।